নমস্কার আপনাক পুয়ার দ্রুত সংবাদলৈ স্বাগতম জানাইছো মই কৃপাঞ্জল প্রাসমংখিয়া এশিয়ান গেমসত ভারতৰ প্ৰথমটো খুন 10 মিটাৰ এয়ার রাইফলৰ দলীয় ইভেণ্টত স্বর্ণজয় দলটোত আছে রুদ্রাংশ পাটিল ঐশ্বরী প্রতাপ সিং দিব্যাংশ ফনওয়ার এশিয়ান গেমসত রোয়িংত ব্রঞ্জৰ পদক লাভ ভারত এশিয়ান গেমসত মহিলা 4x100 মিটাৰ ফ্রি স্টাইলত পরাজিত ভারত 26 ছেপ্টেম্বৰত অসমৰ শিবাঙ্গী শর্মাৰ যুঁজ মহিলাৰ 100 মিটাৰ ফ্রি স্টাইল ইভেণ্টত খেলিব শিবাঙ্গীয়ে 15 দিনৰ ভিতৰত মুখ্যমন্ত্ৰীক দাখিল কৰিব বজালি জিলা গঠনৰ প্ৰতিবেদন শীঘ্ৰে বজালি লৈ যাব সীমা নিৰ্ধাৰণৰ উপকমিটি তিনি মন্ত্ৰীয়ে ৰাইজ দল সংগঠনৰে কৰিব মত বিনিময় এতিয়াও নিদ্ৰা ভংগ হোৱা নাই বিক্ৰম আৰু প্ৰজ্ঞানৰ 22 ছেপ্টেম্বৰৰ সূৰ্যোদয়ৰ পৰা বিক্ৰম প্ৰজ্ঞানৰ সৈতে যোগাযোগৰ চেষ্টা অব্যাহত ৰাখিছে ইছৰোৱে বিক্ৰম প্ৰজ্ঞান পুনৰ সাৰ পাব বুলি আশাবাদী দেশবাসীৰ লগতে বিজ্ঞানী মহল অতি তৎপরতাৰে চলিছে জোৰোদৰ উৰণ সেতুৰ নিৰ্মাণ কাৰ্য দিন ৰাতি একাকাৰ কৰি নিৰ্মাণ কাৰ্যত ব্যস্ত হৈছে বনোৱা দুৰ্গা পূজাৰ প্ৰাক্ষণত সেতুখন মুকলিৰ লক্ষ্য লৈছে চৰকাৰে মুখ্যমন্ত্ৰীৰ শৰ্মাই মুকলি কৰিব দুই লেনযুক্ত সেতুখন AIUDFৰ সৈতে কংগ্ৰেছৰ মিত্ৰতা নস্যাত কৰিছে ৰাহুল গান্ধীয়ে পূৰ্বে কৰা পাপৰ পৰা ৰাহুলে কেনেদৰে মুক্ত হ'ব বুলি কটাক্ষ কৰিছে পীযুষ হাজৰিকাই কংগ্ৰেছক নাইকিয়া কৰাৰো হুংকাৰ মন্ত্ৰী পীযুষৰ আজি কৰম পৰব চাহ জনগোষ্ঠীয় এলেকাসমূহত মাজত দেখিবলৈ পোৱা গৈছে উখল বাখল পৰিৱেশ পৰম্পৰা ৰক্ষা কৰি বাগিচাই বাগিচাই কৰম পৰবৰ আয়োজন কৰা হৈছে ঝুমুৰ গীত নৃত্যৰে উথপ থপ পৰিৱেশ তিনিচুকীয়াৰ ডিগবৈৰ টিংৰাই টকৌবনি গাঁৱত টিংৰাই গোৰ্খা মহিলাসকলৰ তীজ উৎসৱ উদযাপন গোৰ্খা সম্প্ৰদায়ৰ মহিলাসকলে পৰম্পৰাগতভাৱে পালন কৰি আহিছে এই তীজ উৎসৱ গহপুৰৰ হেলেমৰ কুৰুৱা বস্তি কুৰুৱা পথাৰ আৰিভাংগাত নিশা প্ৰকাণ্ড বনৰীয়া হাতীৰ জাকে চলাইছে উপদ্ৰৱ গাঁওকেইখনত প্ৰৱেশ কৰি তকিলন কৰিছে খেতিপথাৰ বিধ্বস্ত বাট পথৰ বাবে মহানগৰীত প্ৰতিবাদ স্থানীয় ৰাইজৰ প্ৰতিবাদত উত্তাল হেঙেৰাবাৰী এদিন পূৰ্বে পথ দুৰ্ঘটনাৰ ফলত মৃত্যু হৈছিল এজন লোকৰ জলপৰ্দে খন্দা গাঁতৰ বাবে মন্তু দাসৰ মৃত্যু হোৱাৰ অভিযোগ দেশত আৰু নখন বন্দে ভাৰত এক্সপ্ৰেছৰ যাত্ৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি ফ্লেগ অফ কৰিলে নখন বন্দে ভাৰত এক্সপ্ৰেছৰ 11খন ৰাজ্যৰ ধৰ্মীয় আৰু পৰ্যটনস্থলীসমূহক অৰ্ধ গতিবেগ ৰেলৰ সৈতে সংযোগী কৰাৰ লক্ষ্যৰে মুকলি কৰা হ'ল এই অত্যাধুনিক বন্দে ভাৰত ইন্দোৰত এদিনীয়া ক্ৰিকেটত টীম ইণ্ডিয়াৰ হাতত পৰাস্ত কেংগেৰু বাহিনী 99 ৰাণত জয় হৈছে ভাৰত কেংগেৰু বাহিনীক ভাৰতে বান্ধি দিছিল 400 ৰাণৰ বিশাল টাৰ্গেট উত্তৰাখণ্ডত ভয়ংকৰ ভূমিস্খলন মুখলধাৰ বৰষুণৰ ফলত খহিছে পাহাৰৰ ঘৰ মাটি কেমেৰাৰ সন্মুখতে হোৰা হোৰে পাহাৰৰ মাটি খহি পৰিছে দুমহলীয়া অট্টালিকা অৱশ্যে এই ভয়ংকৰ ঘটনাত সৌভাগ্যক্ৰমে কোনো লোক হতাহত হোৱা নাই মহানগৰীত পুনৰ দিন দুপৰতে চুৰি বিৰুবাৰীৰ নিজৰা পাৰৰ এঘৰত চোৰৰ চাফাই চোৰে লুটি নিলে নগদ ধনসহ ঘৰৰ সা সামগ্ৰী ববিতা পাটোৱাৰী নামৰ মহিলাগৰাকীৰ ঘৰত চুৰিকাণ্ড আমিনগাঁৱৰ অতিৰুদ্ৰম মহাযজ্ঞত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা যজ্ঞত আহুতি প্ৰদানৰ লগতে আশীষ ললে দেৱ আদিদেৱ মহাদেৱৰ মুখ্যমন্ত্ৰীক সংগ দিলে বিধায়ক দিগন্ত কলিতাই আশীষ লৈ তেখেত গ'ল বৰদোৱালৈ গুৰুজনাৰ জন্মোৎসৱৰ দিনাই নগাঁৱত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা থানত উপস্থিত হৈছে মুখ্যমন্ত্ৰী বটদ্ৰৱা থানৰ নৱনিৰ্মিত কাৰ্যালয় সত্ৰীয়া চৰা আৰু দামোদৰ দেৱ আতা যাত্ৰী নিবাসৰো উদ্বোধন কৰিলে মুখ্যমন্ত্ৰীয়ে বটদ্ৰৱা থানৰ 8 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত মাটি ক্ৰয় বিক্ৰয়ত জাৰি হ'ব নিষেধাজ্ঞা এই বিষয়ত ৰাজ্য চৰকাৰে শীঘ্ৰেই আইন প্ৰণয়ন কৰাৰ চিন্তা চৰ্চা কৰিছে চিলাপথাৰত জঘন্য ধৰ্ষণকাণ্ডৰ অভিযুক্ত বিপ্লৱ চুতীয়া গ্ৰেপ্তাৰৰ দাবীত ৰাজপথত মহিলাৰ প্ৰতিবাদ মহিলা সুৰক্ষা ঐক্য মঞ্চই ৰূপায়ণ কৰিছে প্ৰতিবাদী কাৰ্যসূচী ঘটনাৰ 12 দিনৰ পিছতো দোষীক গ্ৰেপ্তাৰ নকৰাত ক্ষুব্ধ প্ৰতিবাদকাৰী আজি ভাৰতজোৰো অভিযানৰ অসম ৰাজ্যিক অভিৱৰ্তন অসম নাগৰিক সমাজৰ উদ্যোগত বিশাল কাৰ্যসূচী মাছখোৱা সাংস্কৃতিক প্ৰকল্পত একত্ৰিত হৈছে ভাৰতজোৰো যাত্ৰাৰ অংশীদাৰ হোৱা 12টাৰ ৰাজনৈতিক দল বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকিল যোগেন্দ্ৰ যাদৱ ভাৰত জোৰো যাত্ৰাৰ অভিযানৰ সময়ত ৰাজ্যিক অভিৱৰ্তনত বিশিষ্ট বুদ্ধিজীৱী ডঃ হীৰেণ গোহাঁই দেশত অভাৱনীয় হাৰত বৃদ্ধি হৈছে সামগ্ৰীৰ দাম নিবনুৱা বৃদ্ধি কৃষকৰ আত্মহত্যাৰ ব্যাপক হাৰত বৃদ্ধি হোৱা বুলি তেখেতৰ মন্তব্য সাধাৰণ ৰাইজৰ আয় বৃদ্ধি হোৱা নাই কিন্তু দেশৰ মুষ্টিমেয় পুঁজিপতিৰ লোকৰ সেই হিচাপ ৰাখিব নোৱাৰাকৈ আয় বাঢ়িছে নাগৰিকৰ বিচাৰ শক্তি নোহোৱা কৰি ভোট লৈ আছে বিজেপিয়ে আইফোন 15ৰ বাবে প্ৰচণ্ড মাৰপিট হঠাৎ ৰণক্ষেত্ৰত পৰিণত হ'ল মোবাইলৰ বিপণী
দিল্লীর কমলানগরের ঘটনা এয়া মোবাইল বিপণির কর্মচারী আর গ্রাহকের মাজত প্রচণ্ড মারপিট শিলচরত ড্রাগস সহ গ্রেপ্তার প্রাক্তন যুব কংগ্রেসী জালত প্রাক্তন যুব কংগ্রেসী আজাদ উদ্দিন বরলস্কর জব্দ হয়েছে 2 কোটি টাকার নিচাযুক্ত ট্যাবলেট শিবসাগরের দিশাংমুখ ফেরিঘাটর সমীপর লিগিরি বাড়িত পুনের ব্রহ্মপুত্রর খহনিয়ার ভয়ঙ্কর রূপ বিগত 2-3 দিন ধরে অঞ্চলটির প্রায় 1 কিলোমিটার জুড়ে চপরা চপরে খহিছে গড়া রাজনৈতিকভাবে প্রভাবিত হয়েছে সদৌ অসম ছাত্র সন্থা বিজেপি সরকার অহারপরা আন্দোলন নকরা হয়েছে ছাত্র সন্থায় রঙ্গিয়াত সদৌ অসম ছাত্র সন্থার 2 প্রাক্তন সভাপতি প্রবীণ বড়ুয়া আর শঙ্কর প্রসাদ রায়ের বিস্ফোরক অভিযোগ গুয়াহাটী মহানগরের রাজপথ অলিয়ে গলিয়ে পুনের গাঁত খান্দি পাতিছে মরণ ফান্দ ইতিমধ্যে গুয়াহাটীর পথর কাষত খন্দা গাঁতত পড়ে 3 জন লোকের মৃত্যু হওয়ার পিছতো এতিয়াও জেলা প্রশাসন আর সংশ্লিষ্ট বিভাগের গা লড়া নাই সোনাপুরের টেপেসিয়া স্থিত ডন বস্কো বিশ্ববিদ্যালয়ের দ্বাদশ সমাবর্তন এই সমাবর্তনত মুখ্য অতিথি হিসাবে উপস্থিত থাকে রাজ্যপাল গুলাবচন্দ কাটারিয়া দেশের বিভিন্ন প্রান্তর বিশ্বের বিভিন্ন দেশের সর্বমুঠ 1286 গৰাকী ছাত্র ছাত্রীক বিভিন্ন বিষয়ত ডিগ্রি প্রদান গহপুরের ব্রাঙ্গলিয়াল পঞ্চায়েতের 2 নং ওয়ার্ডের পর আরম্ভ হয়েছে অমৃত কলহ যাত্রা অমৃত কলহ যাত্রাত সকলে ঘরে ঘরে মাতি দিছে দিল্লিত হবলগিয়া অমৃত বাতিকালয় মহানগরীর ছাত্রীবাড়ীত মন কি বাত আর অমৃত কলহ যাত্রা অনুষ্ঠান ছাত্রীবাড়ীর ঘরে ঘরে গিয়ে সংগ্রহ করা হয়েছে মাটি আর চাউল অনুষ্ঠানত উপস্থিত থাকে প্রাক্তন সাংসদ রমেন ডেকা মহারাষ্ট্রের নাগপুরত রাজপথত চলিছে নাও সেনার নাওত উঠিছে ইজনের পিছত সিজন পিছে এয়া সেনার উদ্ধার অভিযান হয় মুখলধার বরষুণের ফলত প্লাবিত হয়েছে নাগপুরের বাট পথ সকল চাকরি দিয়ার নামত ধন লৈ গ্রেপ্তার হয়েছে বিজেপি যুব মোর্চার নেতা হোজাইত ঢলপুখুরী যুব মোর্চার মন্ডল সভাপতি সৌরভ চৌধুরীক গ্রেপ্তার সৌরভ চৌধুরীর বিরুদ্ধে রুজু হয়েছিল ঠগ প্রবঞ্চনার গোচর মঙ্গলদৈ মহাবিদ্যালয়ের নির্বাচন তথন্তর সময়মতে মনোনয়ন জমা দিব নোৱাৰিলে এবিভিপির সমর্থিত প্রার্থী নির্বাচন স্থগিত রখার সিদ্ধান্ত মহাবিদ্যালয় কর্তৃপক্ষের গোয়ালপাড়ার সানা পথারত বন্য হস্তীর মৃত্যু হয়েছে পথারত উদ্ধার হয়েছে মৃতদেহটো কেনেদরে হাতিটোর মৃত্যু হল এতিয়াও স্পষ্ট হওয়া নাই মালয়েশিয়াত অনুষ্ঠিত হবলগিয়া আর্ম রেসলিং চ্যাম্পিয়নশিপলৈ নির্বাচিত হয়েছে অসম সন্তান যোরহাটের ঈশান কাশ্যপে প্রতিনিধিত্ব করিব ভারতক 25 সেপ্টেম্বরের পর 1 অক্টোবরলৈ অনুষ্ঠিত হব চ্যাম্পিয়নশিপ টিংখাঙত ক্ষুদ্র চাহ খেতিয়কর আশা আচ্ছার ধন দাবির ঘটনা অভিযুক্ত আচ্ছা নেতা সুভাষ তাতিক নিলম্বন আরক্ষী থানাত এজাহার আশা আচ্ছা নেতার বিরুদ্ধে বঙাইগাঁওর ডাঙাইগাঁওত ড্রাগস জব্দ হয়েছে 5 লক্ষাধিক টাকার হেরোইন জব্দ হয়েছে আরক্ষীর জালত এটা ড্রাগস সরবরাহকারী দীনেশ আলী নামের সরবরাহকারীক গ্রেপ্তার করা হয়েছে কামরূপর বাইহাটা চারিআলি থানা চৌহদ ভরিছে এটা গরুরে অবৈধভাবে সরবরাহ করা প্রায় 30টা গরু জব্দ করেছে বাইহাটা চারিআলি আরক্ষী যোরহাটের বর্ণিহাটলে বলে গিয়ে থাকা অবস্থা জব্দ হয়েছে গরু হজাইত নিশা সুরা পাই ই রিক্সা চালকর উদ্ভণ্ডালী গীতামন্দির অঞ্চলের গছত খুন্দিয়ায় পুখুরীত যাত্রীসহ বাগরিল এখন ই রিক্সা পুখুরীত বাগরাত এজন যাত্রী বহু সময় আবদ্ধ হয়ে থাকে ই রিক্সার ভিতরত দুর্ঘটনাত চালকসহ 3 জন লোক আহত গোয়ালপাড়া জেলার লক্ষ্মীপুরের খালিসা ভিটা সংযোগী জরাজীর্ণ পথে জলাকলা খুয়াইছে রাইজক পথটোর খালিসা ভিটার মরিচবাড়ীলৈ যাওয়া পথটো জরাজীর্ণ অবস্থাত আছে সম্প্রতি পথের মাজত সৃষ্টি হয়েছে পুখুরী সদৃশ কাতল ৰভা হাসঙৰ ষষ্ঠ অনুসূচীৰ দাবীত লাগিছে কেনা প্ৰথমে 19টাকৈ বড়ো সংগঠন তাৰপাছত 5টা গাৰু সংগঠনৰ দাবী নাথাকো ৰভা হাসং এলেকাত উন্নয়ন হোৱা নাই গাৰু বসতি প্ৰধান অঞ্চলত দাবী কৰিছে গাৰু সংগঠনে হাজোৰ নকোচিৰ অৱসৰী প্ৰধান শিক্ষক বিশিষ্ট সমাজকৰ্মী তাৰিণীকান্ত শৰ্মাৰ 80 বছৰীয়া জন্মদিন উপলক্ষে প্ৰাজ্ঞপূজ্য শীৰ্ষক এখন অভিনন্দন গ্ৰন্থ উন্মোচন তাৰিণীকান্ত শৰ্মাৰ জীৱন তথা কৰ্মৰাজীৰ ওপৰত দমদমা সাহিত্য সভাই প্ৰকাশ কৰি উলিয়াইছে গ্ৰন্থখন আঠখেলিয়া কর্ণধার সমিতির সম্পাদক চন্দ্র পাঠকক গুরুলা গুরুলকৈ প্রহার করার রন্তু শইকীয়াক গ্রেপ্তার করার দাবিত বরহোলা থানা ঘেরাও করেছে স্থানীয় রাইজে 48 ঘণ্টা পার হওয়ার পাছতো অভিযোগকারীক গ্রেপ্তার করবলে সক্ষম হওয়া নাই বরহোলা আরক্ষী হোজাইর কপাহবাড়ীত উদন্ত বাইকার্সর খুন্দাত গুরুতরভাবে আহত হয়েছে আরক্ষী জওয়ানর আর চিকিৎসার দায়িত্ব লোসে ইতিমধ্যে অসম আরক্ষী ইতিমধ্যে আহত জওয়ান খাইরুল ইসলামক ভর্তি করা হয়েছে গুয়াহাটী চিকিৎসা মহাবিদ্যালয়ের হাসপাতালত গোয়ালপাড়ার ঐতিহাসিক বুদুসর সত্রত চুরিকাণ্ডর জড়িত থাকার রফিক আলী হাসনুর ইসলাম আর মহিনুর ইসলামক গ্রেপ্তার করে মাতিয়া থানাত জেরা অব্যাহত রখা হয়েছে আনফালে তিনিচুকিয়াত লিডু আরক্ষীক গ্রেপ্তার করেছে অনুজ জিলক
দবকা পৌরসভাত থকা দুখনকৈ মার্কেটর ছয় কোটি টকীয়া বিল্ডিংৰ নামত কোটি টকীয়া দুর্নীতি স্থানীয় প্রকৃত ব্যবসায়ীক বঞ্চিত করে নীতিহীনভাবে একাংশ পুঁজিপতি ভেটিয়া বন্টন দিয়ার অভিযোগ ক্ষুদ্র ব্যবসায়ীসকল পথ মেরামতির দাবিত উত্তাল বাক্সার আনন্দ বাজার দীর্ঘদিন ধরে পথ চোয়া মেরামতি নকরার ফলত বিভাগীয় কর্তৃপক্ষের বিরুদ্ধে ওলাই আহিছে রায় জেলাখনের হালবাড়ির আনন্দ বাজারত ছাত্র ছাত্রী শিক্ষক আর দল সংগঠনে উত্তাল প্রতিবাদ সাব্যস্ত করে শদিয়া সমষ্টির মাইথং পঞ্চায়েতর হাঁহ খাইটি গাঁত জরাজীর্ণ দলং জরাজীর্ণ দলঙ্গর উপরে বিপদ সংকুল যাতায়াত গাঁওবাসীর জরাজীর্ণ দলঙ্গর উপরে বিপদ সংকুলভাবে যাতায়াত করবলগা হয়েছে ছাত্র ছাত্রী গোলাঘাটর জ্যোতিনগরত নামঘরত বিশ্ব শান্তির উদ্দেশ্যে সপ্তাহজোড়া ভাগবত পাঠ এশরও অধিক লোকের সহযোগত আয়োজন করা ভাগবত পাঠ কার্যসূচী সহস্রাধিক রাইজে অংশগ্রহণ করব বলে উদ্যোক্তাসকলে জানিবলৈ দিছে মরাণর হাজুয়া চাহবাগিচাত উত্তপ্ত পরিস্থিতি খুমটাই চাহবাগিচালয় শ্রমিকসকলক কঢ়িয়াই অনা চারিখন গাড়ি হাজুয়া চাহবাগিচাত আবদ্ধ হয়েছে করম পূজার উপলক্ষে পেইড হলিডে দিয়ার সত্ত্বেও বন্ধর দিনত চাহবাগিচাত কাম করবলৈ অনা হয়েছিল শ্রমিকসকলক ত্রিপুরার ধর্মনগরত 207 কিলোগ্রাম গাঞ্জা জব্দ হয়েছে এখন 12-চকীয়া ট্রাকর পর আগরতলা রাষ্ট্রীয় ঘাইপথত জব্দ হয়েছে গাঞ্জা ঘটনা সন্দর্ভত সুরাইবাড়ি আরক্ষী অব্যাহত রাখিছে তদন্ত রাজ্যের ভিন্ন প্রান্তর সমান্তরালক নারেঙ্গীস্থিত যুবনগর নামঘর প্রাঙ্গণতো উলহ মালহেরে পালন করা হয়েছে গুরুজনার 575 সংখ্যক জন্মজয়ন্তী গুরুজনার জন্মজয়ন্তীর সংগতি রাখি পুয়ারে পড়ায় নামঘর প্রাঙ্গণত আধ্যাত্মিক পরিবেশ জুড়িয়ার আলিটাঙ্গনীত সাইবার অপরাধের বিরুদ্ধে নগাঁও আরক্ষীর অভিযান নগাঁও আরক্ষীর অভিযানত জব্দ হয়েছে বৃহৎ পরিমাণের সিম কার্ড জুড়িয়ার আলিটাঙ্গনীত চলিছিল আরক্ষীর অভিযান জানিব পরা মতে কুরিয়ার সার্ভিসের নামত করা প্রবঞ্চনাত তিনগুলীক আটক করা হয়েছে ধুবুরীর সাহেবগঞ্জত স্কুলিয়া ছাত্রীক অপহরণের চেষ্টা বালাজান আরক্ষীর জালক পরিচয় এগারী যুবক আজিজুর রহমান নামের দম্পত যুবক এজনে এগারী 13-বছরীয় ছাত্রীক দীর্ঘদিনের পরাই স্কুল যার পথত বিরক্ত করার অভিযোগ রঙাপড়াত বন্ধ হোস্টেল পোয়ালি উদ্ধার হয়েছে রঙাপড়ার ঢেন্দাই চাহবাগিচার 11 নং সেকশনের এটা নলাত উদ্ধার হয়েছে তিনমহিয়া বন্ধ হোস্টেল পোয়ালিটো বন্ধ হোস্টেল পোয়ালিটো মাকর বুকুর পর বিচ্ছিন্ন হয়েছে বাগিচার নলাত সুমায় নান্দনিক জিয়া ভরলি নৈর দুইপার নৈর দুইপার উপচেছে এতিয়া কহুয়ারে শুভ্র কহুয়ার দৃষ্টিনন্দনে হাত বাউলি মাতিছে সকলকে শরৎ অহার বতরা দিছে বতাহ হাউলি জাউলি থকা কহুয়ায় এক দেশ এক নির্বাচন হলে পতন ঘটিব হিমন্ত বিশ্ব শর্মার সরকারক এই দাবী বিরোধী উপদলপতির বকিবুল হুসেইনর কংগ্রেসের দখলত নথকা সমষ্টিত বিশাল জনসভা পাতিব কংগ্রেসে বিজেপি সরকারক ক্ষুর্ধার সমালোচনা করেছে কংগ্রেসী রকিবুল হুসেইনে কলিয়াবর মহকুমার 37 নং রাষ্ট্রীয় ঘাইপথত পথচারীর দুর্ভোগ বিগত 1.5 বছরে ঠিকাদারী প্রতিষ্ঠানে সম্পূর্ণ করব নিলে দলঙ্গর নির্মাণ কার্য মরণ ফান্দত পরিণত দলং নির্মাণের সৃষ্টি করার বিকল্প উপপথ কাছাৰ উদারবন্দর লাঠিগামত কণমানি সন্তানক হত্যা করেছে পাহান পিতৃয়ে 2-3 দিন ধরে সন্ধানহীন হয়ে আছিল কন্যা সন্তানটিক হত্যার পাছত বস্তাত ভরাই পেলাই দিছিল কণমানিটিক লঙ্কাত আটক বিজেপি নেতা লঙ্কা আরক্ষী আটক করেছে লঙ্কা টাউন মন্ডলের অবিসি মর্চার সভাপতি দিলীপ দত্তক লঙ্কাত জুয়া খেল চলবার অভিযোগত আটক হয়েছে বিজেপি নেতা দরঙ্গর গরুখুঁটি প্রকল্পলৈ আভুয়া ভরি প্রকল্পর অধ্যক্ষ আছে কৃষি প্রকল্পর জড়িয়ে সরকার তথা রাইজর পরিবর্তে পকেট গরম হয়েছে অধ্যক্ষ পদ্ম হাজরিকার এই অভিযোগ আরটিআই কর্মী দিলীপ নাথর প্রস্তুতি আরম্ভ হয়েছে নবরাত্রের নবরাত্রের পূর্বে শক্তিপীঠ কামাখ্যা মন্দিরত চলিছে কিছু আন্তঃগাঁথনি উন্নয়নের কাম প্রচণ্ড রোদত গরম হয়ে পড়া কামাখ্যা মন্দিরের চৌপাশের মজিয়া ভাঙি পুনের নির্মাণ করা হয়েছে দেশবাসীক 9খন বন্দে ভারত রেল উপহার দিছে প্রধানমন্ত্রী দক্ষিণ কেন্দ্রীয় রেলওয়ের 2খন সেবাকে ধরে 9খন বন্দে ভারত রেলের ফ্ল্যাগ অফ করেছে প্রধানমন্ত্রী ভিডিও কনফারেন্সিংয়ের জড়িয়ে বন্দে ভারত রেলওয়ের সেবার শুভারম্ভণি দেওবারে বিশ্ব নদী দিবস প্রতি বছরে সেপ্টেম্বর মাহের চতুর্থত দেওবারে পালন করে অহা হয়েছে নদী দিবস নদী সংরক্ষণের উপর গুরুত্ব প্রদান করার এই দিবস পালন করে অহা হয়েছে সোনাপুরত সদৌ তিওয়া ছাত্র সন্থার সংবাদমেল সরকারের কেবিনেট সিদ্ধান্তক আদরণি রাজ্যিক রাজধানী অঞ্চলের পর তিওয়া স্বায়ত্ত শাসিত পরিষদ এলাকাক বাদ দিয়াত অনুমোদন রাজ্য সরকারের কেবিনেটত পরিষদক ষষ্ঠ অনুসূচীত অন্তর্ভুক্তির দাবি শহীদ পিয়লি ফুকন আর জিউরাম দুলিয়ার 193 সংখ্যক মৃত্যু দিবস শিবসাগরের রংপুর প্রাচীন কীর্তিচিহ্ন সংরক্ষণ সমিতির শহীদের প্রতিমূর্তিত বন্তি ধূপ পুষ্প দি শ্রদ্ধাঞ্জলি
হাউলিত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ এক অসম যাত্ৰাৰ কাৰ্যসূচীক লৈ হাউলিত উপস্থিত হয় লুৰিণজ্যোতি গগৈ এই যাত্ৰাত অংশগ্ৰহণ কৰি বিজেপি চৰকাৰৰ লগতে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব লুৰিণজ্যোতি মৌলানা বদৰুদ্দিন আজমল নেতৃত্বাধীন এ আই ইউ ডি এফৰে কংগ্ৰেছৰ মিত্ৰতা নহয় দিল্লীত ৰাহুল গান্ধীয়ে এই কথা স্পষ্ট কৰি দিলে তেজপুৰত মন্তব্য কৰিছে কংগ্ৰেছ বিধায়ক জাকিৰ হুছেইন সিকদাৰে এ আই ইউ ডি এফ আৰু বিজেপি এটা মুদ্ৰাৰে ইপিঠি সিপিঠি চৰকাৰে ঘোষণা কৰা দুই লাখ পাঁচ হাজাৰ টকাৰ অনুদান সন্দৰ্ভত বিৰোধী দলপতিৰ সংবাদমেল এনেধৰণৰ আঁচনি নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিজেপিয়ে আগবঢ়ায় ইয়াৰ পূৰ্বেও 50,000 টকাকৈ দিয়া হৈছিল বুলি কটাক্ষ কৰিছে দেৱব্ৰত শইকীয়াই পূৰ্বৰ আঁচনিসমূহ কিমান ফলপ্ৰসূ হ'ল তাৰ এটা প্ৰতিবেদন দিয়াৰ দাবী শইকীয়াৰ অন্যথা চৰকাৰী ধন পানীত পৰা বুলি ভাবিবলৈ বাধ্য হ'ম বুলিও ক'লে শইকীয়াই চাহ বাগিচাৰ শ্ৰমিকৰ মজুৰি 18 টকাকৈ বৃদ্ধি কৰাৰ সিদ্ধান্তক আদৰণি বিৰোধী দলপতিৰ নিউজ 18 অসম নৰ্থ ইষ্টে আয়োজন কৰা বিশেষ অনুষ্ঠান হোমছেট 2023 চলি আছে মহানগৰীৰ আৱাসিক অট্টালিকাত প্ৰত্যেক দেওবাৰে অনুষ্ঠিত হোৱা হোমছেট 2023ৰ এইবাৰৰ অনুষ্ঠান হৈছে লালমাটি গেম ভিলেজত ডিব্ৰুগড়ৰ পুৰণি ৰেল ষ্টেচনৰ সন্মুখৰ ৰেলৱে কলনীত ড্ৰাগছ জব্দ হৈছে ৰেলৱে কলনীৰ কোৱাৰ্টাৰত ভোজন পৰিমাণৰ ড্ৰাগছসহ জালত পৰিছে দুজন ধৃত আকাশ আৰু ৱাছিম গোসাইগাঁও ই ৰিক্সা ৱৰ্কাৰ ইউনিয়নৰ চৰকাৰ বিৰোধী শ্লোগান পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ মন্তব্যত ক্ষোভিত ই ৰিক্সা চালকসকল ৰাষ্ট্ৰীয় ঘাইপথ চহৰত ই ৰিক্সা চলোৱা নিষেধাজ্ঞা আৰু ই ৰিক্সাৰ ৰেজিষ্ট্ৰেশ্যন ইঞ্চুৰেঞ্চ আদিৰ ক্ষেত্ৰত জটিলতা সৃষ্টি হোৱাত প্ৰতিবাদ বিজনীৰ ফৰ্মাইলশালীত বন্য হস্তিৰ তাণ্ডৱ এটা কৃষক পৰিয়ালৰ চাৰিটা ঘৰ ভাঙি তছ নছ কৰাৰ লগতে ধান চাউল খাই তহিলং বন্য হস্তিৰ বন বিভাগক খবৰ দিয়াৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ নামত ভুৱা ৱৰ্ক অৰ্ডাৰ কাণ্ডৰ প্ৰতিক্ৰিয়া অব্যাহত আৰক্ষীয়ে কাৰ্তিক ৰায় নামৰ কাৰ্যবাহী পৰিষদ এজনৰ লগতে তিনিগৰাকী লোকক গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে মাৰ্ঘেৰিটাত অসম গণ পৰিষদ দলৰ কৰ্মী সভা সভাত উপস্থিত থাকে দলৰ সভাপতি অতুল বৰা উত্তৰ মাৰ্ঘেৰিটাৰ ৰংগমঞ্চত অনুষ্ঠিত হয় এই সভা কৰ্মী সভাত অংশ লৈ নৱগঠিত জিলা সমষ্টিসমূহত দলীয় ভেটি অধিক শক্তিশালী কৰা হ'ব বুলি মন্তব্য কৰিছে অতুল বৰাই লখিমপুৰত প্ৰশাসনত পৰিণত হৈছে বিদ্যুৎ সেৱা কণ্ট্ৰল ৰুমলৈ ফোন কৰিলে শুনিবলৈ গান 50 বাৰ ডায়েল কৰিলেহে সংযোগ হয় ফোন যাতনা ভুগিছে লখিমপুৰৰ গ্ৰাহকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 575 সংখ্যক আবিৰ্ভাৱ তিথিত ৰাজ্যজুৰি পালন কৰা হ'ল উলহ মালহেৰে পুৱাৰে পুৱাই সত্ৰ নামঘৰত নাম কীৰ্তন কৰা হ'ল গুৰুজনাৰ জন্মোৎসৱক লৈ ৰাজ্যজুৰি ব্যাপক উৎসাহ দেখিবলৈ পোৱা গ'ল ৰাজ্যৰ লগতে দক্ষিণ ভাৰততো গুৰুজনাৰ জন্মোৎসৱ পালন কৰা হ'ল বেংগালুৰুস্থিত দক্ষিণ ভাৰতৰ একমাত্ৰ নামঘৰটিত শংকৰ জন্মোৎসৱক লৈ বৰ্ণাঢ্য আয়োজন চলা দেখিবলৈ পোৱা গ'ল শংকৰদেৱৰ জন্মোৎসৱ উপলক্ষে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শ্ৰীৰাম আটা আঞ্চলিকৰ অন্তৰ্গত জগতগুৰু প্ৰাথমিকেও দিনজোৰা কাৰ্যসূচী হাতত ললে প্ৰভাত ফেৰীৰে আৰম্ভ হোৱা অনুষ্ঠানত ধৰ্মধ্বজাও উত্তোলন কৰা হ'ল সত্ৰ অনুসৰি বৰপেটাত গুৰুজনাৰ জন্মোৎসৱক লৈ উখলমাখল পৰিৱেশে বিৰাজ কৰিলে বৰপেটা সত্ৰত পালন কৰা হ'ল গুৰুজনাৰ 575 সংখ্যক জন্মোৎসৱ বৰপেটা সত্ৰত সত্ৰীয় ৰীতি পৰম্পৰা অনুসৰি দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হ'ল গুৰুজনাৰ জন্মোৎসৱ গুৱাহাটী মহাবিদ্যালয়ৰ শিল্প সাহিত্য কলা সংস্কৃতি অনুৰাগী ছাত্ৰ ছাত্ৰীসকলৰ স্বতন্ত্ৰ গোট কলদল তেওঁলোকৰ উদ্যোগত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 575 সংখ্যক জন্মোৎসৱৰ সৈতে সংগতি ৰাখি শ্ৰীমন্ত শংকৰদেৱ চৰ্চা শীৰ্ষক অনুষ্ঠান অনুষ্ঠিত হয় নাজিৰাতো জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ 575 সংখ্যক মহোৎসৱ পালন কৰা হ'ল হৰিনামৰ ৰসেৰে বিধৌত হ'ল নাজিৰাৰ বৃহত্তৰ অঞ্চল বঙাইগাঁৱৰ নামঘৰতো জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 575 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ পালন কৰা হ'ল আৰু এই উপলক্ষে নাম প্ৰসংগ তথা হৰিনামৰে মুখৰিত হৈ পৰিল চৌপাশ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱ মহোৎসৱ পালন কৰা হ'ল বৰপেটা ৰোডতো তাত ভাগৱত শোভাযাত্ৰা উলিওৱা হ'ল শোভাযাত্ৰাত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে অংশগ্ৰহণ কৰে বস্ত্ৰনগৰী শুৱালকুছিটো উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিলে কালিৰ দিনটোত হৰিনামৰ ধ্বনিৰে মুখৰিত হ'ল শুৱালকুছিৰ সত্ৰ নামঘৰসমূহ শ্ৰী শ্ৰী শংকৰ মন্দিৰ মহাপুৰুষীয়া ধৰ্ম আলোচনী সভাৰ শতবৰ্ষৰ সামৰণি অনুষ্ঠানৰ লগত সংগতি ৰাখি ছদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী পালন কৰা হৈছে গুৰুজনাৰ আবিৰ্ভাৱ তিথি উপলক্ষে তেজপুৰৰ সত্ৰ নামঘৰৰ হৰিনাম ধ্বনিৰে মুখৰিত হৈছে বাম পৰ্বতীয়া পহুমৰা চুবুৰী নামঘৰৰ পৰা উলিওৱা হ'ল ভাগৱত শোভাযাত্ৰা নলবাৰীৰ বিভিন্ন প্ৰান্তৰ লগতে বালিকৰীয়া মালিপৰাত শনিবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে পালন কৰা হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম জয়ন্তী দ্বিতীয় দিনা উলিওৱা হ'ল ভাগৱত শোভাযাত্ৰা ভাগৱত শোভাযাত্ৰাত অংশগ্ৰহণ কৰিলে গাঁওখনৰ সহস্ৰাধিক পুৰুষ মহিলাই
কোকৰাঝাৰৰ শ্ৰীমন্ত শংকৰদেৱ সত্ৰত দুদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হ'ল গুৰুজনাৰ জন্মোৎসৱ। দেওবাৰে প্ৰথম দিনাৰ কাৰ্যসূচী অনুযায়ী প্ৰাতঃ প্ৰসংগ, পুৱাৰ প্ৰসংগ আৰু ভাগৱত পাঠ আদি কৰা হয়। গোসাইগাঁৱতো দুদিনীয়া কাৰ্যসূচীৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 575 সংখ্যক আবিৰ্ভাৱ তিথি পালন কৰা হ'ল। পুৱা প্ৰভাত ফেৰি, ধৰ্মধ্বজা উত্তোলন, বৃক্ষৰোপণ কাৰ্যসূচীৰ পিছত নাম প্ৰসংগৰে গোসাইগাঁও শ্ৰীমন্ত শংকৰদেৱ ভাষা সত্ৰৰ পৰিসৰ মুখৰিত হৈ পৰে। কংগ্ৰেছক হুংকাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ, আমি বিচাৰিলে ভূমিস্খলন হ'ব কংগ্ৰেছত, অলপ ইচ্ছা কৰিলেই কংগ্ৰেছ দল নাইকিয়া কৰিব পাৰোঁ, অলপ চিন্তা কৰিলেই ভূপেন বৰাৰ লগত থকা মানুহকো আনিব পাৰোঁ বিজেপিত, মন্তব্য কৰিছে পীযুষ হাজৰিকাই। AIUDFৰ সৈতে কংগ্ৰেছৰ মিত্ৰতা নস্যাৎ কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। অনুষ্ঠিত হ'বলগা 5 পৰ্যায়ৰ বিধানসভা নিৰ্বাচনত 4খনতে কংগ্ৰেছ জয়ী হ'ব বুলি দাবী কৰিছে ৰাহুল গান্ধীয়ে। লোকসভা নিৰ্বাচনৰ ফলাফল বিজেপিৰ বাবে হ'ব বিগ ছাৰপ্ৰাইজ। বিশ্বনাথ জিলাৰ টেতুনবাৰীৰ প্ৰাক্তন আলফা বাবুল কোঁৱৰৰ দুৰ্দশা। বিশ্বনাথৰ মা কামাখ্যা চাহ উদ্যোগত কৰ্মৰত আছিল বাবুল। উদ্যোগটোৰ কৰ্তৃপক্ষই বেআইনীভাৱে চাকৰিৰ পৰা খেদি পঠিওৱাৰ অভিযোগ প্ৰাক্তন আলফা নেতাগৰাকীৰ। পৰিৱেশ সংৰক্ষণৰ ওপৰত গুৰুত্ব উত্তৰ পূব ভাৰতৰ অগ্ৰণী বেচৰকাৰী সংগঠন অৰণ্যাকৰ। সংগঠনটোৱে বিভিন্ন পৰিকল্পনা সন্দৰ্ভত অৱগত কৰালে সংবাদ মাধ্যমক। পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত ইতিমধ্যে সংগঠনটোৱে প্ৰকাশ কৰি উলিয়াইছে 150খনতকৈও অধিক গৱেষণা পত্ৰ। কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশ অনুসৰি বাক্সা জিলাতো দেওবাৰে ৰূপায়ণ কৰা হয় স্বচ্ছতা হি সেৱা কাৰ্যসূচী। জিলাখনৰ ভাৰত ভূটান সীমান্তত অৱস্থিত পৰ্যটনস্থলী দ্বাৰা গাঁৱত অনুষ্ঠিত কৰা হৈছে কাৰ্যসূচী। ৰাজ্যিক পৰ্যায়ৰ পানী যোগান আৰু অনাময় সমিতিৰ উদ্যোগত অনুষ্ঠিত হৈছে এই কাৰ্যসূচী, যিখন আয়ুক্তগৰাকীয়ে শুভাৰম্ভণি কৰিলে। বজালি জিলাৰ সীমা নিৰ্ধাৰণ প্ৰসংগত বৰপেটাত মন্তব্য কৰিছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। সৰ্বস্তৰৰ ৰাজ্যৰ লগত পৰ্যালোচনাৰ অন্তত মুখ্যমন্ত্ৰীক প্ৰতিবেদন এখন দাখিল কৰা হ'ব। বৰপেটা বজালি জিলাৰ সীমা নিৰ্ধাৰণৰ বাবে মুখ্যমন্ত্ৰীয়ে উপসমিতিখন গঠন কৰি দিছে। কৃষিমন্ত্ৰীৰ গৃহ জিলাত এতিয়া কৃষকৰে হাহাকাৰ। কৃষি বিভাগৰ পৰা ৰেহাই মূল্যত প্ৰদান কৰা সৰিয়হ পেৰা মেচিনত বিসংগতি। পংকা বৰচাপৰিৰ কৃষক সুব্ৰজিৎ বৰবৰুৱা আৰু ৰাজীৱ চেতিয়াই ৰেহাই মূল্যত ক্ৰয় কৰা সৰিয়হ পেৰা মেচিন ক্ৰয় কৰি পৰিছে এতিয়া বিপাঙত। বাক্সাত এখন দলঙৰ অভাৱত দিৰিং নদীৰ মাজেৰে অব্যাহত আছে যাতায়াত। নিকাশী মৈথাবাৰী সংযোগী পথৰ দিৰিং নদীত নিৰ্মাণ নহ'ল এখনো দলং, যাৰ বাবে বছৰ বছৰ ধৰি বৃহত্তৰ অঞ্চলটোৰ ৰাইজে যাতায়াতৰ নামত চৰম দুৰ্ভোগ ভুগি আহিছে। মাজুলীৰ ভকত চাপৰি অঞ্চলত ব্যাপক খহনীয়া। নিৰ্মাণৰ 3 বছৰতে ভগা দলং নিৰ্মাণ কৰা ঠিকাদাৰকে পুনৰ খহনীয়া আঁচনিৰ কাম প্ৰদান কৰাক লৈ ৰাজ্যৰ মাজত ক্ষোভ। নগাঁৱত অস্ত্ৰ শস্ত্ৰসহ আৰক্ষীৰ জালত পৰিছে দুই ডকাইত। ধৃত নগাঁও চিলঙিনিৰ শৰীফুল ইছলাম আৰু শ্বহীদুল ইছলাম। নগাঁৱৰ ৰূপহীত আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চৰ অভিযান। জব্দ কৰা হৈছে 7.65 mm পিষ্টল আৰু 2 সক্ৰিয় গুলী। ৰূপহীৰ ঔ অন আৰু সুবনখিনি ধাবাত চলিছিল অভিযান। আৰু কামপুৰ মিনাপামৰ মনুপথাৰত নৃশংস হত্যাকাণ্ড। পাহান স্বামীয়ে ডিঙিত চেপি হত্যা কৰিলে পত্নীক। নিহত মহিলাগৰাকী মল্লিকা খাতুন। পাৰিবাৰিক কণ্ডলৰ ফলত আছৰাদুল ইছলাম নামৰ লোকজনে সংঘটিত কৰিলে এই হত্যাকাণ্ড। আৰু ইয়াৰে সৈতে সামৰিছোঁ দ্ৰুত সংবাদ। কিছু সময়ৰ পাছতে জয়ন্ত মাধৱ গোস্বামীৰ সৈতে লৈ আহিম লাইভ আৱাৰ। নমস্কাৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। No.